দেরগাঁও সমীপৰ খুমটাই বাৰিচুৱা ব্ৰাহ্মণ গাঁৱৰ নিবাসী জ্যোতিদেৱী নামৰ মহিলাগৰাকীৰ 2 বছৰে শৰীৰৰ জটিল ৰোগত আক্ৰান্ত হৈ জীয়াতু ভুগি আছে। অতি দৰিদ্ৰ পৰিয়ালটোৰ মুৰব্বী প্ৰবীণ শৰ্মাই পিঠা পনা বিক্ৰী কৰি পৰিয়ালটো কোনোমতে পোহপাল দি আছিল, কিন্তু পত্নীৰ অসুস্থতাৰ বাবে স্বামী প্ৰবীণ শৰ্মাই ব্যৱসায় এৰি এতিয়া ঘৰতে পত্নীৰ শুশ্ৰূষা কৰিব লগা হৈছে। পত্নীৰ চিকিৎসাৰ বাবে নাই হাতত পৰ্যাপ্ত পৰিমাণৰ ধন। অন্যহাতে উন্নত চিকিৎসাৰ দ্বাৰা পত্নীক সুস্থ হ'ব বুলি ডক্টৰে পৰামৰ্শ দিছে যদিও ধনৰ অভাৱত তেওঁৰ চিকিৎসাৰ পৰা একোজ পিছ পৰি থাকিবলগীয়া হৈছে। উপায়ন্তৰ হৈ দৰিদ্ৰ পৰিয়ালটোৱে স্থানীয় বিধায়ক মৃণাল শইকীয়াৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায় বিচাৰিছে। আমাৰ প্ৰতিবেদনটো চাই যদি কোনো হৃদয়বান লোকে তেওঁক সহায় কৰিব পাৰে তাৰ উদ্দেশ্যে আগত ৰাখি তেওঁলোকৰ বেংক একাউণ্ট নাম্বাৰ আগবঢ়াই দিয়া হৈছে। একাউণ্ট নাম্বাৰ 7366010023834, IFSC PUNBORBAGB। তাৰপিছত এয়া ভৰি আৰু সেয়া গোলবাদা হৈ আছে ভাব কোনা তুমি ব্যৱসায়টো কৰিছিলে ব্যৱসায়টো এয়া বন্ধ যদি আমাক কিবা এটা দিয়ে আমি অকণমান সকাহ পাব চিকিৎসাৰ কাৰণে। মোৰ নাম প্ৰবীণ শৰ্মা আৰু পৰিবাৰৰ নাম হ'ল জ্যোতিদেৱী। মোক মিছামা মৌজাৰ খুমটাই সমষ্টিৰ অন্তৰ্গত বাৰিচা ব্ৰাহ্মণ গাঁৱত মোৰ এটা সমস্যা মানে গল্ড ব্লাডাৰত আছেই। আজি 1.5-2 বছৰ হৈ গ'ল চুগাৰ ভুগি আছে। এতিয়া শেষত ভৰিতে ঘাঁ লাগি ঘাঁ একদম অৱস্থা বেয়া হৈ গৈছে। চিকিৎসা কৰিছিলোঁ, চিকিৎসা মানে ডিব্ৰুগড়লৈ যাবলৈ কৈছে। ডিব্ৰুগড় যাবলৈ মানে পইচা নাই, সেইকাৰণে যাম। মোৰ এতিয়া একো নাই, মুঠতে মোৰ এতিয়া একো নাই মানে বহাগ বিহুৰ পৰা, বহাগ বিহুৰ পিছৰ পৰা মোক বেপাৰ চব বন্ধ, কাৰণ মাইকী মানুহ লাগি থাকিবলগীয়া হৈছে বিচনাতে। চব ধনৰ অভাৱৰ কাৰণে উচ্চ চিকিৎসাৰ কাৰণে যাব পৰা নাই। গতিকে চৰকাৰৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়ে মোক যদি কিবা এটা সকাহ দিয়ে মই অকণমান উপকৃত হ'লোহেঁতেন। ধনৰ অভাৱৰ কাৰণে মই এতিয়া উচ্চ চিকিৎসাৰ কাৰণে যাব পৰা নাই। দেৰগাঁৱৰ পৰা কাজু ৰবি দাসৰ ৰিপৰ্ট, খবৰ লাইভ।